এছ এম এছ আমি ইরিগেশন ডিপার্টমেন্ট জুনিয়র এসিস্টেন্ট 2020 অ্যাপটিটিউড অ্যান্ড রিজেনিং সেকশন পার্ট 22 ঠিক আছে তো স্টার্ট করবো হ'ব আমাৰ ফার্স্ট কুৱেশ্যন ফাইণ্ড দা মিছিং টার্ম ইন দা সিরিজ সো আমাক উলিয়াব লাগিব দা মিছিং টার্মটো ঠিক আছে কোনটো টার্ম যোনটো টার্ম মিছ হৈ আছে সেইটো উলিয়াব লাগিব সো আমি কেনেকৈ আমি এনেকৈ লিখি ল'ম আগতে 16 এইটো মিছিং টার্ম উলিয়াব লাগিব 36 আৰু 343 এতিয়া মই আপোনালোকক কৈছিলোঁ যে আপুনি স্কুৱেৰ আৰু কিউখিনি মনত থ'ব সো এইখিনি চাওক 1, 4, 27, 16 যেতিয়া এনেকৈ চাই যায় তেতিয়া আমি এইটো ধৰিব পাৰিছোঁ যে এইটো কোনোবা স্কুৱেৰ বা কিউবত থাকিব কাৰণ 1, 2 স্কুৱেৰ, 4, 3 কিউব, 27 এইবিলাক গৈ আছে এনেকৈ সো আমি যদি কৰোঁ এইটো এইটো আমি 1 কিউব লিখিব পাৰোঁ 1 × 1 × 1 হ'ল এইটো আমি 2 স্কুৱেৰ লিখিব পাৰোঁ হয়নে এইটো আমি 3 কিউব লিখিব পাৰোঁ এইটো আমি 4 স্কুৱেৰ লিখিব পাৰোঁ আৰু এইটো 6 স্কুৱেৰ আৰু এইটো 7 কিউব চাওক 1, 2, 3, 4, 5, 1, 2, 3, 4, 6, 7 গৈ আছে চ' মাজত কি আহিব 1, 2, 3, 4, 5 এটা আহিব এতিয়া 5ৰ ওপৰত স্কুৱেৰ থাকিব নে কিউব থাকিব চাওক প্ৰথমটো কিউব হ'ল যোনটো অড নাম্বাৰকেইটা কিউব হৈ আছে চাওক 1, 3, 7 কিউব হৈ আছে চ' আৰু ইভেন নাম্বাৰকেইটা স্কুৱেৰ হৈ আছে 2 স্কুৱেৰ, 2, 4, 6 চ' আমাৰ কি হ'ব এইটো 5টো কি হ'ব অড নাম্বাৰত পৰিলে চ' অড নাম্বাৰ কি হ'ব কিউব হ'ব 1, 3, 5 কিউব হ'ব মানে এইটো এনেকৈ গৈ আছে এইটোৰ লগত এইটো মিলাইছে তাৰ লগত এইটো মিলাব তাৰ লগত আকৌ এইটো মিলাব তেনেকৈ এইটোৰ লগত এইটো মিলাইছে তাৰ লগত এইটো মিলাব তাৰপিছত এইটো ইয়াত আকৌ এইটো আহিব ইয়াত 8 স্কুৱেৰ আহিব আকৌ গম পাইছে চ' তেনেকৈ চ' এইকাৰণে কি হ'ব এতিয়া 5 কিউব 125 বুজি পালে নে কথাটো কিউবত গৈ আছে প্ৰথমটো কিউব হ'ল তাৰপিছত স্কুৱেৰ আছে আকৌ কিউব তাৰপিছত স্কুৱেৰ আছে আকৌ কিউব আকৌ স্কুৱেৰ আহিব চ' কিউব কি আহিব 1, 2, 3, 4, 5 চ' 5 কিউব হয় 5, 6, 7 মানে 1 প্ৰথমটো এটা এটা গেপ এৰি এৰি যাব 1 কিউব হ'ল তাৰপিছত 3 কিউব তাৰপিছত 5 কিউব তাৰপিছত 7 কিউব চ' আমাৰ কি হ'ব 125 বুজিলে নেক্সট কুৱেশ্যনটোলৈ যাওঁ কি দিয়া আছে ইয়াত আলি বাইজ এ গ্লাছ এ পেঞ্চিল বক্স এন এ কাপ এণ্ড পেজ ৰুপিজ 21 টু দ্য শ্বপকিপাৰ এতিয়া আলিয়ে কি কি কিনিলে এটা গ্লাছ কিনিলে এটা পেঞ্চিল বক্স কিনিলে এটা কাপ কিনিলে আৰু 21 শ্বপকিপাৰটোক দিলে ৰাকেশ বাইজ এ কাপ 2 পেঞ্চিল বক্স এণ্ড এ গ্লাছ এণ্ড পেজ ৰুপিজ 28 টু দ্য শ্বপকিপাৰ আৰু সি কি কিনিলে ৰাকেশে এটা কাপ কিনিলে দুটা পেঞ্চিল বক্স আৰু এটা গ্লাছ আৰু 28 ৰুপিজ দিলে তেনেকৈ প্ৰীতিয়ে দুটা গ্লাছ কিনিলে এটা কাপ কিনিলে আৰু দুটা পেঞ্চিল বক্স কিনিলে আৰু 35 ৰুপিজ দিলে চ' আমাক সুধিছে যে দ্য কষ্ট অফ 10 কাপ উইল বি দ্য কষ্ট অফ 10 কাপ 10টা কাপৰ দাম কিমান হ'ব আমাক সুধিছে চ' 10টা কাপৰ দাম উলিয়াবলৈ আমি আগতে কাপৰ এটা কাপৰ দাম উলিয়াব লাগিব হয়নে এটা কাপৰ দাম উলিয়াব লাগিব চ' আমি এইটো কেনেকৈ কৰিম চাওক ফাৰ্ষ্ট কি দিয়া আছে আলি প্ৰথম আলি কথা আহিল ঠিক আছে আলি আহিলে আলিয়ে কি কিনিলে এটা গ্লাছ কিনিলে 1 গ্লাছ মানে অকল আমি জিট বুলি ধৰিছোঁ গ্লাছটো জি বুলি ধৰিছোঁ এটা পেঞ্চিল বক্সটো পি বুলি ধৰিছোঁ আৰু এটা কাপ এইটো কি হ'ব কিমান দিলে 21 বুজি পালে আলিয়ে কি কি কিনিলে এটা গ্লাছ কিনিলে এটা পেঞ্চিল বক্স কিনিলে আৰু এটা কাপ কিনিলে আৰু 21 ৰুপিজ সেয়াক দিলে চ' এইটো আমাৰ ইকুৱেশ্যন 1 দি থৈ দিওঁ নেক্সট কি আহিলে ৰাকেশ ৰাকেশে কি কি কিনিলে এটা কাপ কিনিলে এটা কাপটো আমি অকল চি দিছোঁ 1 লিখা নাই দেই দুটা পেঞ্চিল বক্স কেনেকৈ লিখিম 2p লিখিম কাৰণ পেঞ্চিল বক্স কেইটা আছে দুটা আছে চ' মাল্টিপ্লাই হৈ যাব এণ্ড এ গ্লাছ এটা গ্লাছ আৰু কিমান দিলে 28 এতিয়া চাওক প্ৰথম কি আছিলে গ্লাছ পেঞ্চিল বক্স আৰু কাপ চ' আমি তেনেকৈ মিলাওঁ গ্লাছ আহিলে পেঞ্চিল বক্স থাকিলে আৰু কাপটো আমি এইফালে লিখিছোঁ ঠিক আছে এইটো হ'ল ইকুৱেশ্যন 2 হ'ল এতিয়া নেক্সট কি দিছে প্ৰীতিয়ে কি কি কিনিছে প্ৰীতিয়ে কি কি কিনিলে প্ৰীতিয়ে কিনিছে দুটা গ্লাছ হ'ল এটা কাপ আৰু 2টা পেঞ্চিল বক্স দেখি পাইছেনে অঁ 2টা পেঞ্চিল বক্স আৰু কিমান দিলে 35 চ' তেনেকৈ মিলাওঁ আমি গ্লাছ পেঞ্চিল কাপ এনেকৈ মিলাওঁ গ্লাছটো ইয়াত লিখিলোঁ পেঞ্চিলটো আমি আগলৈ লৈ আহিলোঁ আৰু কাপ 35 চ' এইটো আমাৰ ইকুৱেশ্যন 3 দিওঁ চ' আমাক কি সুধিছে আমাক যে সুধিছে 10টা কাপৰ দাম কিমান হ'ব চ' আমি আগতে কাপৰ দাম উলিয়াব লাগিব কাপৰ দাম উলিয়াবলৈ কি কৰিব লাগিব গ্লাছ আৰু পেঞ্চিলৰ দাম কেঞ্চেল কৰিব লাগিব চ' এতিয়া একেটা ইকুৱেশ্যনত পৰিলে চ' গ্লাছ আৰু পেঞ্চিলটো একেলগে কেঞ্চেল হ'ব নেকি সেইটো চাওক চাওক এইটো আছে 2 গ্লাছ 2 পেঞ্চিল আৰু কাপ
ইয়াত আছে গ্লাছ পেঞ্চিল আৰু কাপ। যদি আপুনি ইয়াক টু দি মাল্টিপ্লাই কৰি দিয়ে কি হ'ব, টু গ্লাছ টু পেঞ্চিল টু কাপ। চ' টু গ্লাছ আৰু টু পেঞ্চিল, ইয়াতো টু গ্লাছ আৰু টু পেঞ্চিল, চ' সেইকাৰণে এই গ্লাছ আৰু পেঞ্চিল কেঞ্চেল হ'ব। চ' আমি সেইকাৰণে কৰিম মাল্টি ওৱানটো আমি টু দি মাল্টিপ্লাই কৰি দিম। ওৱানটো টু দি মাল্টিপ্লাই কৰিলে কিমান হ'ব, টু গ্লাছ হ'ল, টু পি হ'ল, টু কাপ হ'ল, হয় নাই, গোটেইকেইটা টু এটা আহি যাব। ইকুৱেল টু টুৱেণ্টি ওৱান ইণ্টু টু, টুৱেণ্টি ওৱান ইণ্টু টু কিমান হ'ব, 42 হ'ল। এতিয়া এইটো ইকুৱেশ্যন আমি ফ'ৰ দিওঁ। এতিয়া আমি ফ'ৰ মাইনাছ থ্ৰী কৰি দিওঁ কিমান হ'ব, ফ'ৰ মাইনাছ থ্ৰী কৰিলে কিমান হ'ব, ফ'ৰ মাইনাছ থ্ৰী, ফ'ৰ কিমান আছিলে, ফ'ৰ টু আছিলে, হয় নাই, টু জি টু গ্লাছ টু পেঞ্চিল প্লাছ টু কাপ মাইনাছ থ্ৰীটোত কিমান আছিলে, এইটো টু গ্লাছ। আপুনি এনেকৈ মাইনাছ কৰোঁতে সদায় মনত থ'ব যে যোনটো আমি পিছত লিখোঁ, যোনটো পিছত লিখোঁ সেইটোৰ সদায় চাইনকেইটা চেঞ্জ হ'ব। চাওক ইয়াত আপোনাৰ প্লাছ আছিলে, গোটেইকেইটাত প্লাছ আছিলে, চ' এতিয়া কি হ'ব, আপোনাৰ মাইনাছটো দিলোঁ কাৰণে গোটেইকেইটা নিগে মাইনাছ আনিব। চ' সদায় চাব যে যেতিয়া আপুনি এনেকৈ মাল্টিপ্লাই কৰিব অসুবিধা হয় তেতিয়া আপুনি চাওক প্ৰথম ফ'ৰ লিখিলোঁ, প্ৰথম ফ'ৰটো লিখিলোঁ, তাৰ ছেকেণ্ডটো আমি যেতিয়া লিখিম আমি মাইনাছটো দি পেলাই ইয়াত যিকেইটা চাইন আছে চ' গোটেইকেইটা উল্টা কৰি দিলে হ'ল, একো কৰিব নালাগে। মাইনাছ টু জি মাইনাছ টু পি আৰু মাইনাছ টু জি, চাওক মই উল্টা কৰিলোঁ গোটেইকেইটা চাইন, সেইটো কৰিলে হ'ল, ঠিক আছে। ইকুৱেল টু ফ'ৰত কি আছিলে 42 আৰু থ্ৰীত কি আছিলে 35, 42 মাইনাছ 35। চ' এতিয়া টু গ্লাছ আৰু টু পেঞ্চিল কেঞ্চেল হ'ল, টু গ্লাছ কেঞ্চেল হ'ল, টু পেঞ্চিল কেঞ্চেল হ'ল। চ' টু চি অঁ হ'ব দেই, কাৰণ চাওক ফ'ৰটোত আমি কি পালোঁ, টু চি, ইয়াত পালোঁ অকল চি আছিলে, হয় নাই, ক'ত গ'ল, হয় টু চি। ফ'ৰ মাইনাছ থ্ৰী কৰি আছোঁ, ফ'ৰটোত কি পালোঁ, টু জি টু পি টু চি, টু জি টু পি টু চি, আৰু থ্ৰীটোত কি পালোঁ, টু জি টু পি আৰু এটা চি পালোঁ আমি, হয় নাই, এটা চি, চি এটা আছে, মই দুটা লিখিছিলোঁ। চ' কি হ'ব এতিয়া, টু চি মাইনাছ চি অকল চি থাকিলে, আৰু এইটো 42 মাইনাছ 35 কিমান হ'ল, 7 হ'ল। চ' চি মানে এটা কাপৰ দাম আপুনি মই 7 ৰুপিজ, চ' 10টা কাপৰ দাম কিমান হ'ব, 10 কাপৰ দাম কিমান হ'ব, 10 ইণ্টু 7 70, বুজি পালে কি কৰিলোঁ, আলিয়ে কি কিনিলে, আলিয়ে কিনিলে এটা গ্লাছ এটা পেঞ্চিল এটা কাপ 21, তেনেকৈ ৰাকেশে কিনিলে এটা কাপ দুটা পেঞ্চিল এটা গ্লাছ 28, চ' আমি এইটো মিলাই দিছোঁ ধুনীয়াকৈ। প্ৰীতিয়ে যেনেকৈ কিনিলে দুটা গ্লাছ দুটা পেঞ্চিল আৰু এটা কাপ, এতিয়া আমাক সুধিছে যে 10টা কাপৰ দাম কিমান হ'ব, 10টা কাপৰ দাম উলিয়াবলৈ আপুনি এটা কাপৰ দাম উলিয়াব লাগিব। চ' এটা কাপৰ দাম আমি কেনেকৈ উলিয়াম, এটা কাপৰ দাম উলিয়াবলৈ মানে চিটো উলিয়াব লাগিব, চিটো উলিয়াবলৈ আপুনি গ্লাছ আৰু পেঞ্চিলটো কেঞ্চেল কৰিব লাগিব। চ' একেলগে যদি কেঞ্চেল হয় তেতিয়াটো ভালেই হ'ব, যদি একেলগে কেঞ্চেল, চাওক আমি যদি ইয়াৰ লগত টু জি টু এটা মাল্টিপ্লাই কৰি দিওঁ, চ' ইয়াত হ'ল টু জি ইয়াত টু পি, ইয়াতো টু জি আৰু টু পি আছে, চ' এইটো কেঞ্চেল হ'ব। চ' সেইকাৰণে আমি কি কৰিলোঁ, ওৱানৰ লগত টু এটা ইনটু কৰিলোঁ, চ' এইটো হ'ল এতিয়া ফ'ৰ, এইটো ফ'ৰ দিলোঁ, ফ'ৰ মাইনাছ থ্ৰী কৰিলোঁ কিমান পালোঁ, চি কৰিলোঁ 7 আৰু 10টা কাপৰ দাম 70 ৰুপিজ, ঠিক আছে। তো আমাৰ এনচাৰটো কি হ'ব এতিয়া, 10টা কাপৰ দাম তাৰ কষ্ট 10 কাপছ উইল বি 70, বুজি পালে, দেখো চাওক হোৱাট উইল, হোৱাট ডে উইল বি 61 ডেজ আফটাৰ টুডে ইফ টুডে ইজ মানডে। ইয়াত কৈছে যে আজি যদি মানডে হয়, আজি এনেও মানডে হয়, চ' মানডে বা 61 ডেজত কিমান হ'ব, চ' এইটো আমি কেনেকৈ কৰিম, চাওক সদায় এনেকুৱা অংকবিলাক 70 আমি ডিভাইড কৰিব লাগিব, কাৰণ 70 হ'লে আজি যদি মানডে, ইয়াৰ 7 ডেজৰ পিছতো মানডে হ'ব, আকৌ তাৰ 7 ডেজৰ পিছতো মানডে হ'ব। চ' তেনেকৈ যদি আপুনি 60 ডেজ কৈছে ন, 61ক যদি আমি 70 মাল্টিপ্লাই কৰোঁ, ডিভাইড কৰোঁ, 7 8 56 কিমান থাকিলে, 5 থাকিলে, হয় নাই, 5 থাকিলে। চ' এতিয়া চাওক 61ক যদি আমি ডিভাইড কৰিলোঁ, 5টো ৰিমাইণ্ডাৰ থাকিলে, চ' মানে কি হয়, 61টো আমি কেনেকৈ লিখিব পাৰোঁ, 7 ইণ্টু 8 প্লাছ 5, হয় নাই, 7 ইঞ্চি 56, 56 প্লাছ 5 61, এইটোৱে 7 ইণ্টু 8 প্লাছ 5, ঠিক আছে। তো এতিয়া চাওক এইখিনি যদি আপুনি কৰোঁ মানে এইখিনি মানডে হ'ব, বুজি পাইছেনে কথাটো, 7 দিনৰ পিছত মানডে হ'ব, আন এটা উইক আছে। চাওক কি কি কৰিলোঁ মই, মানে কৈছে ইয়াত যে 61 ডেজৰ পিছত কি হ'ব যদি আজি মানডে হয়, তো আমি ডিভাইডটোৱে কোনটো হয়, একদম ওচৰত 56, যদি ইয়াত দিয়া হয় 56 ডেজৰ পিছত কি হ'ব, ইয়াত যদি দিয়া হয় হোৱাট ডে উইল বি 56 ডেজ আফটাৰ টুডে ইফ টুডে ইজ মানডে, চ' 56 ডেজ 70 ডিভাইড কৰিলে 80 গৈ আছে, চ' সেইকাৰণে আকৌ মানডেই হ'ব, গম পাইছে কথাটো। চ' ইয়াত কৈছে 61 ডেজ, চ' এইখিনি হ'ল মানডে, 56 ডেজত মানডে পাম, কাৰণ 70 গৈ আছে, ডিভিজিবল হৈ আছে, চ' এইখিনি হ'ল মানডে পাম, চ' ইয়াত আমি মানডে পাইছোঁ, মানডে প্লাছ 5, এতিয়া মানডেৰ লগত আপুনি যদি প্লাছ 5 কৰি দিয়ে কিমান হ'ব, মানডে টিউজডে ৱেডনেছডে থাৰ্চডে ফ্ৰাইডে ছেটাৰডে, বুজি পালে।
মানডে লগত মানডে আছিলে তাৰ আগত আপুনি ফাইভ ফাইভ ডেজ প্লাছ কৰি দিলে মানডে টিউজডে ৱেডনেছডে থাৰ্চডে ফ্ৰাইডে ছেটাৰডে চ' কিমান হ'ব ছিক্সটি ওৱান ডেজত কিমান পাম আপুনি ছেটাৰডে বুজি পালে কথাটো নে কৰিলোঁ জাষ্ট ছেভেণ্টি ডিভাইড কৰি দিয়ক একো কৰিব নালাগে ছেভেণ্টি ডিভাইড কৰক যোনটো ৰিমাইণ্ডাৰ থাকে সেইটোৰ লগত যোনটো ডে ডে দিয়া আছে সেইটো প্লাছ কৰি দিলে হ'ল এতিয়া ইয়াত চাওক ছেভেণ্টি ডিভাইড কৰিলে ফাইভ থাকিলে চ' মানডে লগত আপুনি ফাইভ কৰি দিয়ক মানডে টিউজডে ৱেডনেছডে থাৰ্চডে ফ্ৰাইডে ছেটাৰডে চ' ছেটাৰডে চ' এইখিনি কৰিব নালাগে মই জাষ্ট খালি আপোনাক বুজাবলৈ কৈছোঁ ঠিক আছে কাৰণ চাওক যিমান ডেজে নহওক আপুনি ছেভেন ডেজৰ ভিতৰত সেইটো ডে পাব আপুনি কি দি আছে কুৱেশ্যনটো নেক্সট কুৱেশ্যনটো চাওঁ এ মেন ৱাক্স উইথ থ্ৰী কিলোমিটাৰ পাৰ আৱাৰ স্পীড ইন দ্য ডাইৰেকশ্যন অফ এ ট্ৰেইন হাউ মাছ টাইম উইল দে ফাইভ হাণ্ড্ৰেড মিটাৰ লং ট্ৰেইন টেক টু অভাৰটেক হিম এট এ স্পীড অফ ছিক্সটি থ্ৰী কিলোমিটাৰ পাৰ আৱাৰ চ' কৈছে এতিয়া মানুহটোৰ স্পীডটো কৈছে মানুহ চাওক দুটা যেতিয়া স্পীড দিয়া থাকে মানুহটো বা ট্ৰেইনখনৰ বা দুখন ট্ৰেইনৰ তেতিয়া আপুনি কি ওলাম আমি ৰিলেটিভ স্পীড ওলাম চ' মানুহটোৰ কিমান দি আছিলে স্পীড থ্ৰী কিলোমিটাৰ পাৰ আৱাৰ তাৰপিছত কৈছে মেইন স্পীড ন চ' ট্ৰেইনৰ স্পীডটো কিমান দি আছিলে ট্ৰেইনৰ স্পীডটো কিমান দি আছিলে ছিক্সটি থ্ৰী কিলোমিটাৰ পাৰ আৱাৰ হয়নে আৰু ট্ৰেইনখনৰ ডিষ্টেঞ্চ কিমান ট্ৰেইনখনৰ কিমান কিমান এইটো ডিষ্টেঞ্চতে ধৰে আপোনাৰ ট্ৰেইনখনৰ কিমান আছে লং কিমান লং ফাইভ হাণ্ড্ৰেড মিটাৰ চ' ফাইভ হাণ্ড্ৰেড মিটাৰটো আপুনি ইয়াত চাওক কিলোমিটাৰত আছে চব চ' সেইকাৰণে আমি এইটো কিলোমিটাৰত লৈ যাব লাগিব চ' এইটো কেনেকৈ ল'ম আপুনি ওৱান থাউজেণ্ড মিটাৰ ইকুৱেল টু ওৱান কিলোমিটাৰ হ'ব ওৱান কিলোমিটাৰ ওৱান থাউজেণ্ড মিটাৰ ইকুৱেল ওৱান কিলোমিটাৰ ওৱান মিটাৰ ইকুৱেল টু ওৱান বাই ওৱান থাউজেণ্ড কিলোমিটাৰ হয়নে তেনেকৈ ফাইভ হাণ্ড্ৰেড মিটাৰ ইকুৱেল টু কিমান হ'ব ওৱান বাই ওৱান থাউজেণ্ড ইনটু ফাইভ হাণ্ড্ৰেড জিৰ' জিৰ' কেঞ্চেল হ'ল ফাইভ টু টাইম চ' হাফ হ'ল চ' হাফ কিলোমিটাৰ এইটো হ'লে হাফ কিলোমিটাৰ চ' এইখিনি ওলাল এতিয়া এতিয়া আমাক কৈছে যে ট্ৰেইনখনে হাউ লং ট্ৰেইন টেক টু হিম কি কৈছে হাউ মাছ টাইম উইলে ফাইভ হাণ্ড্ৰেড মিটাৰ লং ট্ৰেইন টেক টু অভাৰটেক হিম এট এ স্পীড অফ ছিক্সটি থ্ৰী কিলোমিটাৰ পাৰ আৱাৰ চ' হাউ মাছ টাইম এতিয়া টাইম উলিয়াব লাগিব টাইমটো আমি কেনেকৈ জানো টাইম ইকুৱেল টু ডিষ্টেঞ্চ বাই স্পীড হয়নে ডিষ্টেঞ্চ বাই স্পীড জানো আমি ডিষ্টেঞ্চ বাই স্পীড এতিয়া চাওক ডিষ্টেঞ্চটো কি হ'ব ডিষ্টেঞ্চটো এইটো ফাইভ হাণ্ড্ৰেড মিটাৰ হ'ব মানে হাফ কিলোমিটাৰ এইটো হ'ল হাফ কিলোমিটাৰ স্পীডটো কি কৰিম এতিয়া স্পীডটো চাওক ইয়াত কৈছে এম এন ৱাক্স উইথ থ্ৰী কিলোমিটাৰ স্পীড ইন দ্য ডাইৰেকশ্যন অফ এ ট্ৰেইন এইটো সদায় মনত হ'ব দেই ডাইৰেকশ্যন অফ এ ট্ৰেইন ইন দ্য ডাইৰেকশ্যন অফ এ ট্ৰেইন যেতিয়া ট্ৰেইনখনৰ ডাইৰেকশ্যনৰ লগত একে ডাইৰেকশ্যনতে গৈ থাকিব মানুহটো বা ট্ৰেইন যিয়ে নহওক তো সেইটো আমি কি কৰিম আমি তাৰ স্পীডকেইটা মাইনাছ হ'ব আৰু যদি আপুনি ট্ৰেইনখনৰ অপজিট ডাইৰেকশ্যনত গৈ আছে ধৰি লওক ট্ৰেইনখন ইফালে গৈ আছে মানুহটো বা ট্ৰেইন মানুহটো বা আৰু বেলেগ ট্ৰেইন এখন ইফালে আহি আছে তেতিয়া তাৰ স্পীডটো সদায় প্লাছ হ'ব বুজি পালে চ' এইটো কি কৈছে ইন দ্য ডাইৰেকশ্যন অফ এ ট্ৰেইন ট্ৰেইনখনৰ ডাইৰেকশ্যনতে গৈ আছে চ' সেইকাৰণে কি হ'ব স্পীডটো মাইনাছ হ'ব কি স্পীড দি আছিলে ছিক্সটি থ্ৰী আৰু থ্ৰী এইটো কোৱা হয় ৰিলেটিভ স্পীড ছিক্সটি থ্ৰী মাইনাছ থ্ৰী বুজি পালে এইটো কি হ'ব হাফ আৰু এইটো কিমান হ'ব ছিক্সটি এইটো কেনেকৈ কৰিম আপুনি হাফ ইয়াত আহিলে ছিক্সটি বাই ওৱান আছিলে তলত ইনটু ওৱান বাই ছিক্সটি হৈ যাব এইটো কিমান হ'ল ওৱান বাই ওৱান টুৱেণ্টি এইটো আৱাৰত যাব হয়নে এতিয়া আৱাৰত আছে এতিয়া আপুনি কি কৰিব লাগিব ওৱান বাই ওৱান টুৱেণ্টি আৱাৰটো ছেকেণ্ডত লৈ লাগিব কাৰণ ইয়াত অপশ্যনত ছেকেণ্ড আছে তো ছেকেণ্ডত কেনেকৈ উলিয়াম আপুনি ওৱান আৱাৰ ইকুৱেল টু ছিক্সটি মিনিট ইকুৱেল টু কিমান হ'ব থ্ৰী ছিক্স জিৰ' জিৰ' ছেকেণ্ড হয়নে ছিক্সটিন টু ছিক্সটি থ্ৰী ছিক্স জিৰ' জিৰ' ছেকেণ্ড চ' ওৱান আৱাৰ যদি ইমান হয় ওৱান বাই ওৱান টুৱেণ্টি আৱাৰ কিমান হ'ব ওৱান টুৱেণ্টি আৱাৰ ইকুৱেল টু থ্ৰী ছিক্স জিৰ' জিৰ' ইনটু ওৱান বাই ওৱান টুৱেণ্টি হ'ব নাই ছেকেণ্ড জিৰ' কেঞ্চেল হ'ল টুৱেল্ভ থ্ৰী জাৰ থাৰ্টি ছিক্স থাৰ্টি সেই কিমান হ'ল থাৰ্টি ছেকেণ্ড বুজি পালে কি কৰিব থাৰ্টি ছেকেণ্ড চাওক এম এন ৱাক্স যেতিয়া আপুনি দুটা বস্তুৰ স্পীডটো দিয়া থাকিব মানুহটো হওক বা ট্ৰেইনখন হওক বা আপোনাৰ মানুহটো হওক বা ট্ৰেইনখন হওক যেতিয়া স্পীডটো দিয়া থাকিব তেতিয়া আপোনাৰ ৰিলেটিভ স্পীড উলিয়াব লাগিব এতিয়া কৈছে যদি ডাইৰেকশ্যন অফ এই ট্ৰেইনখনৰ ডাইৰেকশ্যনতে যায় তেতিয়া সদায় ৰিলেটিভ স্পীডটো প্লাছ হ'ব মাইনাছ হ'ব আৰু যদি অপজিট ডাইৰেকশ্যনত যায় তেতিয়া ৰিলেটিভ স্পীডটো প্লাছ হ'ব যদি এটা স্পীড দিয়া আছে তেতিয়াতো কথাই নাই ঠিক আছে চ' এনে এইটো কেছ কি কৰিলোঁ এতিয়া আপুনি মেনৰ উলিয়ালোঁ আপুনি থ্ৰী কিলোমিটাৰ পাৰ আৱাৰ ট্ৰেইন স্পীড এইটো দিয়াই আছিলে ডিষ্টেঞ্চটো আমি কি কৰিলোঁ কিলোমিটাৰত লৈ গ'লোঁ কাৰণ চাওক ইউনিটকেইটা একেই কৰিব লাগিব কিলোমিটাৰ কিলোমিটাৰ এইটো কিলোমিটাৰত লৈ লৈ যাব লাগিব চ' হাফ কিলোমিটাৰ হ'ল হাফ কিলোমিটাৰ হোৱাৰ লগে লগে কি হ'ব টাইম গ'লোঁ ডিষ্টেঞ্চ বাই স্পীড ডিষ্টেঞ্চ কিমান আছে হাফ
এতিয়া ৰিলেটিভ স্পীড উলিয়াব লাগিব, স্পীডটো এটাই নহয়, স্পীডটো দুটাৰ স্পীড দিয়া আছে, সেইকাৰণে আপুনি ৰিলেটিভ উলিয়াব লাগিব। যদি ডাইৰেকশ্যন অফ দ্য ট্ৰেইন কৈছে মাইনাছ কৰিলোঁ, যদি অপজিট ডাইৰেকশ্যন কৈছে আমি প্লাছ কৰিম এইটো, ঠিক আছে। তো 60 হ'ল, এইখিনি বাকীখিনিটো কৰিলোঁ, এইখিনি 1 আৱাৰ এইটো কনভাৰ্ট কৰিলোঁ ছেকেণ্ডলৈ, কিমান হ'ল 30 ছেকেণ্ড, বুজি পালে? কি আছে কুৱেশ্যনটো, নেক্সট কুৱেশ্যন চাওক। ফাইণ্ড দ্য ৰেচিঅ' স্পীড অফ ট্ৰাক টু ট্ৰেইন ইফ ট্ৰাক কভাৰ্ছ 500 মিটাৰ ইন 1 মিনিট এণ্ড ট্ৰেইন কভাৰ্ছ 33 কিলোমিটাৰ ইন 45 মিনিট। ঠিক আছে, চ' এতিয়া কৈছে ৰেচিঅ' ল'ব লাগিব, স্পীডৰ ৰেচিঅ' কাৰ কাৰ মাজত, ট্ৰাক আৰু ট্ৰেইনৰ। ট্ৰাক এতিয়া আপুনি ট্ৰাকৰ যদি আপুনি লিখোঁ, ট্ৰাককে মিলাই লওঁ, ট্ৰাকৰ কি দিয়া আছিলে, ট্ৰাকৰ কি দিয়া আছিলে, ডিষ্টেঞ্চ কিমান দি আছিলে, 500 মিটাৰ, 550 মিটাৰ, 550 মিটাৰ ন। চ' এইটো যদি আপুনি মিটাৰ মিটাৰ পাৰ ছেকেণ্ড লৈ যায় তেতিয়া আপোনাৰ হেৰি হ'ব। টাইম কিমান দি আছে, 1 মিনিট, ঠিক আছে। এইটো আপুনি মিটাৰ মিনিটোতো হ'ব পাৰে, কাৰণ এইটো ৰেচিঅ' লগত আছে, সেইকাৰণে ধৰি লওক আপুনি, মই এইটো চল্ভ কৰি হেৰিয়ে কৰি দিছোঁ, তো মিটাৰ হ'ল মিনিট হ'ল, চ' এইটো 1 মিনিট 60 ছেকেণ্ড, হয়নে? এতিয়া স্পীড অফ দ্য ট্ৰাক কিমান হ'ব, ট্ৰাকৰ স্পীড কৰিলোঁ ডিষ্টেঞ্চ বাই টাইম, ডিষ্টেঞ্চ বাই টাইম, চ' ডিষ্টেঞ্চ কিমান দি আছিলে, 550, আৰু টাইম কিমান দিছিলে, 60, এইটো হ'ল, এইটো এইটো ইয়াতে থৈ দিওঁ, ঠিক আছে। আমি এইটো মাল্টিপ্লাই ডিভাইড নকৰোঁ, এনেকৈ থৈ দিছোঁ। এতিয়া নেক্সট কি আছে, স্পীড অফ ট্ৰাক আৰু ট্ৰেইন ন, ট্ৰেইন দিয়া আছিল, চ' ট্ৰেইনৰ এতিয়া কি হ'ব, এইটো কিহত আহিলে, মিটাৰ পাৰ ছেকেণ্ড, হয় নাই, মিটাৰ পাৰ ছেকেণ্ডত আহি আছে, কাৰণ 550 মিটাৰ আৰু 60 ছেকেণ্ড, চ' মিটাৰ পাৰ ছেকেণ্ড, চ' এইটো আমি মিটাৰ পাৰ ছেকেণ্ডলৈ লৈ যাব লাগিব। ডিষ্টেঞ্চ কিমান দি আছিলে, 33 কিলোমিটাৰ, চ' আমি এইটো কেনেকৈ জানো, এতিয়া 1 কিলোমিটাৰ কৰিলোঁ 1000 মিটাৰ, চ' 33 কিলোমিটাৰ কৰিলোঁ কিমান হ'ব, 1000 × 33 মিটাৰ, এইটো কিমান হ'ল, 33,000 হ'ল। চ' ডিষ্টেঞ্চ পালোঁ আমি 33,000 মিটাৰ, চ' এতিয়া টাইম কিমান দি আছিলে, 45 মিনিট, 45 মিনিট, চ' 1 মিনিট ইকুৱেল টু 60 ছেকেণ্ড হ'ব, 1 মিনিট ইকুৱেল টু 60 ছেকেণ্ড, তেনেকৈ 45 মিনিট ইকুৱেল টু কিমান হ'ব, 45 × 60, ঠিক আছে। মই আৰুটা মই চল্ভ কৰি দিম, এটা মই আপোনাক কৈ দিম, চ' এইটো হ'ল। এতিয়া স্পীড কিমান হ'ব, স্পীড অফ দ্য ট্ৰেইন, এইটো ট্ৰাক হয় ন, ট্ৰাক এইটো দেই, ট্ৰাক স্পীড অফ দ্য ট্ৰাক, স্পীড অফ দ্য ট্ৰেইন কিমান হ'ব, এতিয়া ডিষ্টেঞ্চ বাই ডিষ্টেঞ্চ কিমান দি আছিলে, 33,000, আৰু টাইম কিমান দিছিলে, 45 × 60 হ'ল, এইটো এইখিনি হৈ গ'ল। এতিয়া আমাক কৈছে যে ৰেচিঅ' ল'ব লাগিব, কাৰ কাৰ ৰেচিঅ', ট্ৰাক টু স্পীড অফ ট্ৰাক টু ট্ৰেইন, মানে স্পীড অফ ট্ৰাক টু স্পীড অফ ট্ৰেইন ল'ব লাগিব, বুজিলে? তো স্পীড অফ ট্ৰাক কিমান হ'ব, স্পীড অফ ট্ৰাক দি আছিলে 550, 60 হ'ল, হয় নাই? স্পীড অফ ট্ৰেইন কিমান দিছিলে, এইটো দিয়া আছিলে, এইটো হ'ল। এতিয়া এইটো কেনেকৈ কৰিম আমি, উল্টা হৈ যাব, হয় নাই, উল্টা হৈ যাব, এটা 550 ডিভাইড বাই 60টো একেই থাকিব, বাকী এইটো উল্টা হৈ যাব, 45 × 60 ডিভাইড বাই 33,000। চাওক মই যে ডিভাইড কৰা নাই, এইটো কেঞ্চেল হ'ল, ডিভাইড মাল্টিপ্লাই কৰা হ'লে বা ডিভাইড কৰা হ'লে আপোনাৰ এইটো বেলেগ হৈ গ'ল, জিৰ' কেঞ্চেল হ'ল, 11টি কৰিলে 11,555, 11,333 00 হ'ল, আকৌ 5D কৰিলে কিমান হ'ল, 30,60 হ'ল। এতিয়া এতিয়া কি হ'ব, 5 12 যা 60, 5 9 যা 45, 3 4 যা 12, 3 3 যা 9 কিমান হ'ল, 3/4 হ'ল। এতিয়া চাওক, ইয়াত যদি আপোনাৰ মিনিট মিটাৰ পাৰ মিটাৰ মিনিটো থাকে, চ' এইটো ৰেচিঅ' ওলাবলৈ সদায় ইউনিটকেইটা একেই কৰিব লাগিব, ঠিক আছে। ৰেচিঅ' ওলাবলৈ সদায় ইউনিটকেইটা একেই কৰিব লাগিব। চাওক, ইয়াত আছে মিটাৰ, ইয়াত মিনিট, চ' ইয়াতো মিটাৰ আৰু মিনিট থ'ব লাগিব, আপুনি গম পাইছে, ইয়াত মিটাৰ আৰু মিনিট আছে, চ' এইখিনি এইখিনি নকৰি আপুনি চাওক, ইয়াত মিটাৰ আৰু মিনিট আছে, চ' ইয়াতটো মিনিট অলৰেডি আছে, চ' এইটো মিটাৰলৈ কনভাৰ্ট কৰিলেই হ'ল আপোনাৰ। দেখাই দিছোঁ, চাওক, ট্ৰাকখনৰ যদি থাকে, ট্ৰাকখনৰ কি দি আছিলে, ডিষ্টেঞ্চ দি আছিলে 550 মিটাৰ, হয় নাই, আৰু টাইম দি আছিলে 1 মিনিট, চ' ডিষ্টেঞ্চ স্পীড কিমান হ'ব, স্পীড অফ দ্য ট্ৰাক কিমান হ'ব, ডিষ্টেঞ্চ বাই টাইম, চ' 550 বাই 1, মানে 550 মিটাৰ, মিটাৰ পাৰ মিনিট, এইটো হ'ল, হয় নাই, মিটাৰ পাৰ মিনিট। এতিয়া ট্ৰাক হ'ল, এতিয়া মানে কি, ট্ৰেইনখনৰ দিয়া আছে
दी आसे 33 किलोमीटर यू अपना मिटार कन्वर्ट कर लगे किलोमीटर तो सो किलोमीटर तो मिटार कन्वर्ट कर 1000 मिटार इकुअल 1000 किलो 1000 मिटार इकुअल 1 किलोमीटर है ना सो यू कि हम यू मिटार लग जा लगे हाँ सो 1 किलोमीटर इकुअल 1000 मिटार है 33 किलोमीटर कि 33 किलोमीटर हम कि 33,000 मिटार हल सो यू मिटार हल और टाइम कि दिया आस 45 मिनिट सो ये हम सो स्पीड कि स्पीड अफ द ट्रेन 33 मिटार डिवाइड बाय मिटार लिखिल डिवाइड बाय 45 मिनिट सो यू एक हम मिटार पार मिनिट मिटार पार मिनिट सो यू मिटार पार मिनिट आस सो ये अभी डायरेक्ट कर दी पे स्पीड अफ द ट्रक स्पीड अफ द ट्रेन स्पीड अफ द ट्रक कि 500 550 और इमें आज 33000 45 उल्टा कर दियक 550 इंटू 45 डिवाइड बाय 33000 11 इक्वल 11 5 55 50 हल 11 3 33 ये हल सो 5 0 5 6 30 60 सो कि हल 15 दी कहे 15 3 45 15 4 60 सो 3/4 सर आपुनी मैं कि मैं इतना गोटेक मिटार पार सेकेंडे लो गई हाँ मिटार पार सेकेंडे लो गई कि इतना कि दिया मिटार पार मिनिट आसे सो यू मिटार पार मिनिट दिले यू मिटार पार मिनिट मिनिट लो पड़े सो आम कल फार्ष्ट तो मिटार पार मिनिट सेकेंड तो आम खाली यू चेन्ज कर मिटार कारण इतना मिनिट तो अलरेडी दिया आसे सो यू कर कारण इतना रेसियो उलब लगे सो केसल हो जाए सो यानी मिटार पार मिनिट लो जा पड़े ठीक है सो एन्सार 3:4 3/4 मैंने 3:4 ठीक है सो आज इते रही नेक्स्ट क्लास और अलग प्रॉब्लम दिन तैयार सो प्रैक्टिस करके और मोर चैनल लाइक सब्सक्राइब और शेयर करें नपहरब सो थैंक्स अ लॉट।